গুৱাহাটী মহানগৰী নিশা ভাগত ফুডভেনসমূহৰ গ্ৰাহকসকল কেনেকুৱা, গ্ৰাহকসকলে নিশা ভাগত কি কি খাই ভাল পায় ইত্যাদিকে ধৰি বিভিন্ন বিষয়ে আজি কথা পাতিবলৈ চেষ্টা কৰিম। খ্ৰীষ্টান বস্তিত আছোঁ আৰু খ্ৰীষ্টান বস্তিৰ এখন ফুডভেনৰ ভিতৰলৈ আমি সোমাই যাবলৈ চেষ্টা কৰিম আৰু খুব সুন্দৰভাৱে বনোৱা হৈছে এখন গাড়ীতে ফুডভেনখন আৰু মই ভিতৰত সোমাই যাবলৈ চেষ্টা কৰিছোঁ। সতীৰ্থ ভিডিঅ'জনে চানুক্য বৰুৱা থাকিব। দাদা কেনেকৈ আছে? ভালে আছে? কি বনাইছে? মমো মমো খুব ধুনীয়া বনাইছে দেখোন, খুব ধুনীয়া বনাইছে। ৰাতি বিশেষকৈ দোকানখন দিয়া হয় ন? কিমান টাইমৰ পৰা দিয়ে ৰাতি? ৰাতি ডেৰটা দুটালৈকে দিয়ে। কিমান টাইমত আহে? দহটা টু ডেৰটা, মানে নিশা 10 বজাত আহে। কেনেকুৱা ধৰণৰ কাষ্টমাৰ আপোনালোকে পায়? বনাই থাকক, কৰি থাকক, মই কথা পাতি থাকিম। কৰি থাকক, কথা পাতি থাকিম। কেনেকুৱা ধৰণৰ কাষ্টমাৰ পায়? কেনেকুৱা ধৰণৰ কাষ্টমাৰখিনি পায়? কেনেকুৱা কেৰেক্টাৰ কাষ্টমাৰ পায় আপোনালোকে? ভালেই পায়। কিমানমান টকা আপুনি কাষ্টমাৰ দি থাকিব পাৰে? ছাৰ্ভ কৰি থাকক, কোনো কথা নাই, ছাৰ্ভ কৰি থাকক। খুব সুন্দৰভাৱে তেওঁলোকে মমো তৈয়াৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু মমত কি কি দিয়া হয় সেইখিনিও আমি জনাম। এইটো মমো দিয়া হৈছে, চুপ দিয়া হ'ব নে? চুপ দিয়া হ'ব। কিমান টকা লয় প্লেট হিচাপ? 100 টকা, 80 টকা, 80 টকা, 80 টকা 5 পিচ। আৰু নিশা এতিয়া প্ৰায় 1 বাজিছে আৰু দোকান বন্ধ কৰিব হৈছে, কিন্তু 1 বজাৰ প্ৰাক মুহূৰ্তত এনেধৰণে খানা বিৰাই থকা হৈছে। ফাষ্টফুড খুব সুন্দৰভাৱে বিৰাই থকা হৈছে। অকণ কথা পাতিবলৈ চেষ্টা কৰিম এইটো কাষ্টমাৰকো দি আছে ব্যক্তিজনে। আৰু এয়া হৈছে পিঁয়াজ, খুব সুন্দৰভাৱে ৰাখিছে, কাৰোবাক লাগিব পাৰে। আৰু নিশা 10 বজাৰ পৰা মাজ নিশা 11 বজালৈ কিমানমান টকা উপাৰ্জন হয় প্ৰতিদিনে? কিমানমান টকা ইনকাম হয়? চামথিং বিক্ৰী কিমান টকা হয়? 2-3 হাজাৰ বিক্ৰী হয়। লাভ কিমান থাকে? লাভ 1500, 1500 টকা লাভ থাকে। 1500 টকাত লাভ থাকিলে প্ৰতিদিনাখনে দিয়া হয় দোকান? প্ৰতিদিনাখনে দোকানখন দিয়া হয়। কি কি আইটেম পায় আপোনালোকে? ৰোল, ফ্ৰাইড ৰাইচ, মমো, চাওমিন, মানে ফাষ্টফুডৰ গোটেইখিনি আইটেম ইয়াত দিয়া হয়। আৰু এইফালে কি কি আছে? এইফালে ষ্ট'ৰৰুম, ষ্ট'ৰৰুম আছে। আৰু পানীৰ ব্যৱস্থাও আছে ইয়াতে? পানীৰ ব্যৱস্থা আৰু জেনেৰেল। আচ্ছা, জেনেৰেল পানী আপোনালোকে দিয়ে আৰু মানে এইপিনে ধুবৰ কাৰণে ইয়াতে ভিতৰতে মেচিনো আছে, মানে গাড়ীখনৰ ভিতৰতে এইটো ইণ্টেৰিয়ৰ কৰা হৈছে আৰু খুব সুন্দৰভাৱে আচলতে ইণ্টেৰিয়ৰ কৰা দেখিবলৈ পোৱা গৈছে গাড়ীখন। আৰু মোৰ ইণ্টেৰিয়ৰ খুব সুন্দৰভাৱে তেওঁলোকে কৰিছে। আপুনি মেয়নেজটো দিবলৈ চেষ্টা কৰিব, মেয়নেজ বিচাৰিছে। আৰু এইসমূহ যি কিটচেন, সেই কিটচেনটো যদি সম্ভৱ হয় মডুলাৰ কিটচেন, তেওঁলোকে খুব সুন্দৰভাৱে ইয়াত বনোৱা দেখিবলৈ পোৱা গৈছে। আৰু ছাইডসমূহ যদি দেখুৱাওঁ এই গাড়ীখনৰ ভিতৰতে, খুব সুন্দৰভাৱে আচলতে এটা পৰিকল্পনা তেওঁলোকে কৰিছে আৰু যথেষ্টখিনি এটা ভাল পৰিকল্পনা। আৰু সম্পূৰ্ণৰূপে লাইটিঙৰ যি ব্যৱস্থা, সেই লাইটিঙৰ ব্যৱস্থাও ইয়াত ৰখা হৈছে। ডিপ ফ্ৰিজো আছে, ডিপ ফ্ৰিজত আপোনালোকে ফ্ৰিজিং পাব। ইয়াত লাইট কাৰেণ্টৰ সম্পূৰ্ণৰূপে ব্যৱস্থা ৰখা হৈছে আৰু ডিপ ফ্ৰিজত ঠাণ্ডা পানীও এনেধৰণে খুব সুন্দৰভাৱে তেওঁলোকে ৰখা দেখিবলৈ পোৱা গৈছে। চাফ চিকুণ আৰু চাফ চিকুণো খুব সুন্দৰ, চাফ চিকুণৰ যি ব্যৱস্থা আছে সেই চাফ চিকুণৰ ব্যৱস্থাও খুব সুন্দৰভাৱে দেখিবলৈ পোৱা গৈছে। আৰু গ্ৰাহকসকলক এনেধৰণে নিশা ভাগত সাধাৰণতে যিহেতু দেখিবলৈ পোৱা যায় যে ফাষ্টফুডৰ খুব অভাৱ হয় গুৱাহাটী মহানগৰীখনত, কিন্তু নিশা 10 বজাৰ পৰা আৰু প্ৰায় 1 বজালৈ, মাজ নিশা 1 বজালৈ আপোনালোক গুৱাহাটী খ্ৰীষ্টান বস্তিলৈ আহিব পাৰে। খ্ৰীষ্টান বস্তিত এই যি বিশেষ, এই যি বিশেষ ফুডভেন, ফুডভেনখনৰ নাম কি আপোনালোকে? দা স্নেক বাৰলৈ আপোনালোকে আহিব পাৰে আৰু দা স্নেক বাৰত খুব সুন্দৰকৈ আপোনালোকক আতিথ্য দিব, কম মূল্যত খুব সুন্দৰভাৱে আপোনালোকে ফাষ্টফুড গ্ৰহণ কৰিব পাৰিব নিশা মহানগৰীত। যদি সম্ভৱ হয় আৰু কিছু তললৈ নামি যাবলৈ চেষ্টা কৰিম।
আৰু তলৰ কিছু দৃশ্যাংশ যদি সম্ভৱ হয় আমি দেখুৱাবলৈ চেষ্টা কৰিম। খুব সুন্দৰকৈ তেওঁলোকে ব্যৱস্থা কৰিছে, চব মই খুব সুন্দৰভাৱে নামি আহিছোঁ, এতিয়া চিৰি ব্যৱস্থা কৰিছে গাড়ীখনৰ ভিতৰতে। আৰু এই গাড়ীখনৰ ভিতৰতে আপোনালোকে খুব সুন্দৰভাৱে দেখিবলৈ পাব তা স্নেক বাৰ, এই স্নেক বাৰতে আচলতে আতিথ্য দিয়া হৈছে সকলোকে। আৰু খুব এটা সুন্দৰ পৰিৱেশ ভিডিঅ' জাৰ্ণেলিষ্ট সামগ্ৰীটোৱে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিব তা স্নেক বাৰ। আৰু এখন গাড়ীৰ ভিতৰত কেনেধৰণে আমি সংস্থাপন লাভ কৰিব পাৰোঁ বা এখন ৰেষ্টুৰেণ্টৰ সৃষ্টি হ'ব পাৰে সেই সম্পৰ্কেও আমি কিছু দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গুৱাহাটী মহানগৰীত নিশা ভাগতো সাধাৰণতে এনেধৰণেই খুব সুন্দৰকৈ ব্যৱসায় আৰম্ভ কৰিব পাৰি। ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছোঁ, তা স্নেক বাৰ কি ক'ব বিচাৰে? মই ডিনাৰৰ কাৰণে আহিলোঁ ইয়াতে, ঠিকে বনাইছে, ভালেই হৈছে, খোৱাখিনিও ঠিকে আছে। আৰু গুৱাহাটীত কিছুমান মানুহৰ কাৰণে কিছুমান হোটেল যোৱাৰ কাৰণে বহুত প্ৰব্লেম হয়, ধৰক আপুনি এটা নৰ্মেল ম'ম' খাওঁতে পৰা 200 টকা লৈ লয় চাৰ্জ লৈ লয়, তো ইয়াতে আপুনি 50-60 টকাত ধুনীয়া টেষ্টি খাব পাৰে। ফুডপাথতে দি আছে কিবা এটা হেৰি দিলেও ধুনীয়া কম দামত ভাল টেষ্টি বস্তু খাব পাৰি, সেইটোৱে মানে ভাল উপায় হয়। আৰু নিবনুৱা সংস্থাপনটো কিন্তু খুব সুন্দৰভাৱে হৈছে, মানে দিনৰ ভাগত যদি কোনোবা ছাত্ৰ এজন কলেজলৈ যায় বা নিশা ভাগত যদি এই ব্যৱসায়টো আৰম্ভ কৰে বৰ বিশেষ এটা কিন্তু বেয়া হোৱা নাই। ডেফিনেটলি এইটোতো বহুত ভাল কথা, যদি আমাৰ অসমীয়া সমাজৰ ইয়াত যিমান কি নহওক ইয়াত অসমীয়া মানুহৰ অলপ কম দেখা, আপুনি অলপ কম পাব, বাহিৰা মানুহ বেছি এটা হেৰি হয়। যদি অসমীয়া মানুহবিলাকো এনেকৈ ওলাই আহে পাৰ্ট টাইম, যেনেকৈ আপুনি যদি চাই ইউৰোপততো বহুত আপুনি লগ পাব, ইউৰোপত ষ্টুডেণ্ট হিচাপত বহুত থাকে আৰু পাৰ্ট টাইম তেওঁলোকে ধুনীয়াকৈ ৰেষ্টুৰেণ্ট কাম কৰি চলি আছে। তো ইয়াতো যদি ধুনীয়াকৈ এনেকৈ কৰিব পাৰে নহয়, এইটো ভাল এটা মানে কি আৰু মাহত 20-30 হাজাৰ টকা ধুনীয়াকৈ ইনকাম কৰিব পাৰে তেওঁলোকে, কৰাও চলি থাকিলে এইটো চলি থাকিলে এনেকুৱা। বাইদেউ নিউজ 18 অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছোঁ, নিশা ভাগৰ টেষ্ট কেনেকুৱা পাই আছে? ঠিকে আছে, ঠিকে আছে দাদা, ঠিকে আছে, টেষ্ট ঠিকে আছে ৰ'ব, আজি সাজ খাইছোঁ বাৰু। নিশা ভাগত আচলতে দেখিবলৈ পোৱা নাযায়, খুব কম হয় হয়। এতিয়া ধৰক আমাৰ সাধাৰণ মানুহৰ কাৰণে এইটো অলপ এনেকুৱা হ'লে আমাৰ সুবিধা হয়, যিহেতু মই দাম কেনেকুৱা দাম সোধাই নাই, নিশ্চয় কমেই হ'ব সেইবুলি, কাৰণ বহুত বহুত দামী দামী হোটেল পাৰ হৈ আহিছোঁ, ইয়াতে খাওঁ আৰু, গতিকে ৰাতি পুত্ৰ নাপায় আৰু ইয়াতে এইখিনি খাব, নিশ্চয় ভালেই হ'ব বুলি, টেষ্টটো ঠিকেই আছে বাৰু। আৰু এনেধৰণে আমাৰ অসমীয়া যুৱ প্ৰজন্মৰ সংস্থাপনৰ যথেষ্টখিনি সুবিধা হ'ব। হয়, ময়ো সেই কষ্ট কৰি আছোঁ, ময়ো বাৰু এই এনেকুৱা এটা অসমীয়া আমাৰ গাখীৰৰ লগত জড়িত হৈ আছোঁ এতিয়া জখলে, গতিকে চবেই আহক সেইটো ভাবোঁ, চেষ্টা কৰক চবেই, কোনোবাই নহ'লেও কোনোবাই সাহসো দিব, ভালো হ'ব চবৰে, এইটো লাগে, চবকে লাগে। ধন্যবাদ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেধৰণে এতিয়া সংস্থাপনৰ বাবে যিসকল আমাৰ নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকে যথেষ্টখিনি ব্যৱস্থা হাতত লোৱা পৰিলক্ষিত হৈছে। আৰু এই যি তাৰ যি স্নেক বাৰ, সেই তাৰ স্নেক বাৰো ইয়াৰ এটা উদাহৰণ। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাবে যে কিছু উপাৰ্জনৰ ক্ষেত্ৰত যথেষ্টখিনি অসুবিধা, তেওঁলোকেও ইয়াত আহি লৈ খুব সুন্দৰভাৱে উপাৰ্জন কৰিব পাৰে বা এনেধৰণৰ আচলতে বা বাতৰি আমি দেখুৱাবলৈ চেষ্টা কৰোঁ, যি বা বাতৰিয়ে আচলতে ছাত্ৰ ছাত্ৰীসকলৰ লগতে যিসকল নিবনুৱা সেই নিবনুৱাসকলক উৎসাহ দিব পাৰে বা কিছু আগবঢ়াই দিব পাৰে তেওঁলোকক। আৰু আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা মাজে মাজে ইয়াত আচলতে পেট্ৰলিং দিয়া হয় আৰু আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা খুব সুন্দৰভাৱে পেট্ৰলিঙৰ ব্যৱস্থা ইয়াত ৰখা দেখিবলৈ পোৱা যায়। আৰু আৰক্ষী প্ৰশাসনে খুব সুন্দৰভাৱে চাই যে গুৱাহাটী মহানগৰীখনত কিবা এটা অসুবিধা হৈছে নেকি, যিহেতু এনেধৰণৰ বহুখিনি ফুটপাথত দোকান বৰ্তমানো সৃষ্টি হৈছে, গতিকে এই ব্যৱস্থাৰ ক্ষেত্ৰত যদি চাবলৈ যোৱা যায় কিবা অসুবিধা হয় নেকি, তাৰ বাবে আৰক্ষী প্ৰশাসনেও ঘণ্টা ঘণ্টা ধৰি পেট্ৰলিং দিয়া দেখিবলৈ পোৱা যায়। গতিকে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আৰু কিছু সুদৰ ষ্টৰি বা সংস্থাপনৰ ক্ষেত্ৰত যি পদক্ষেপ, সেই পদক্ষেপ আমি আপোনালোকক গুৱাহাটী মহানগৰীৰ পৰা দেখুৱাবলৈ চেষ্টা অব্যাহত ৰাখিম।